নমস্কাৰ, মই মনীষা ৰংপি আপোনালোকক মোৰ বোলপুৰ ভ্ৰমণৰ দ্বিতীয় দ্বিখণ্ডলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে প্ৰথম দ্বিখণ্ড চাই খুবেই ভাল পালে। এনেকৈ আমি এইটো ভিডিঅ'টোত আপোনালোকক দেখুৱাম বোলপুৰৰ বিভিন্ন ঠাই, বিভিন্ন কালচাৰ। আপোনালোকক ভাল লাগিব বুলি মোৰ আশা থাকিল আৰু আপোনালোক জড়িত হৈ থাকিব শেষলৈকে। এয়া হৈছে শিল্পাগ্ৰামৰ মাৰ্কেট, য'ত অনলি আপোনালোকে হেণ্ডমেড সামগ্ৰীসমূহ পাব। এয়া হৈছে ধুনীয়া ধুনীয়া বেগচ কিছুমান আছে ইয়াত। তুমি ৰঙা এয়া নিচা নহয়, এইবোৰ ডিঙিত পিন্ধা চাগে। এই চব কেনে কা হে? বোলপুৰ এখন এনেকুৱা ঠাই য'ত হাতেৰে বনোৱা সামগ্ৰীবোৰক বেছিকৈ গুৰুত্ব দিয়া হয়। ইয়াত আপোনালোকে দেখিব পাৰে ধুনীয়া ধুনীয়া ইয়াৰিংছ আৰু যিবোৰ ডিঙিত পিন্ধা, সকলোবোৰ হাতেৰে বনোৱা হয়। ইভেন কুৰ্তিজবোৰো হাতেৰে বনোৱা হয়, হাতেৰে ডিজাইন কৰা হয়, যাৰ বাবে অকণমান কষ্টলি হয়। এইবোৰ চাব পাৰে, কুৰ্তিবোৰ নিজে সিহঁতে হেণ্ড ৱৰ্ক কৰা হয়, লৰাৰ বয় না এটা হাতেৰে খালি থাকে, পিয়ৰ কটন আৰু আৰু আমি লাঞ্চ কৰি ফুৰিবলৈ ওলালোঁ বোলপুৰৰ ওচৰৰ পাজৰৰ ঠাইসমূহ চাবলৈ আৰু আপোনালোকক দেখুৱাবলৈ। কিছু দূৰত ট্ৰাইবেলসকলৰ নৃত্য চলি আছিলে। জানিবলৈ পোৱা মতে তেখেতসকল পশ্চিমবংগৰ চান্থালী ট্ৰাইব হয়। শাল বাগান বুলি কয়, কাৰণ এইটো শাল গছ আছে ইয়াতে বহুত। এইবোৰ শাল গছৰ পাত আৰু এইবোৰ পাতেৰে থাল যে বনায়, থাল বনোৱা হয়। আৰু ট্ৰাইবেলসকলৰ নৃত্য চলি আছে কিছু দূৰত আৰু এইটো শাল গছৰ বাগান হয়। পৰিৱেশটো খুবেই ধুনীয়া, ইয়াত আদিবাসীৰ ঘৰো আছে আৰু ওচৰতে আদিবাসীৰ নৃত্যও চলি থাকে। আৰু তাৰোপৰি ইয়াতে হেণ্ডমেড যিবোৰ আমাৰ মানে হাতেৰে বনোৱা সেইবোৰ শাড়ী আৰু ইয়াৰিংছ এইবোৰ বিক্ৰী কৰা হয়। এয়া হৈছে পশ্চিমবংগৰ কংকালী তালা আৰু ইয়াত আছে মা কালীৰ মন্দিৰ, আপোনালোকক দেখুৱাই দিছোঁ। এয়া হৈছে মা কালীৰ মন্দিৰ। ইয়াত বিভিন্ন ধৰণৰ ভক্তপ্ৰাণ ৰাইজ আহে, তাৰোপৰি ইয়াত ট্ৰাইবসকলে গান গায় আৰু ইয়াত গান গাই জীৱিকা নিৰ্বাহ কৰে। এইটো আপুনি ইয়াত বহুত দেখিব। ইয়াত মন্দিৰৰ ওচৰত এজোপা আহত গছ আছে য'ত সৰু সৰু ইটাৰ টুকুৰা বান্ধি থৈ দিয়া আছে সূতাৰে। মন্দিৰত হয়তো ভক্তপ্ৰাণ ৰাইজে কিবা উইছ কৰিলে চাগে বান্ধে। এইটো মই প্ৰথমবাৰ দেখিছোঁ আৰু মোৰ বাসকলেও প্ৰথমবাৰ দেখা বুলি কৈছে। আপোনালোকে চাব পাৰে ইয়াত তেনেকৈ বান্ধি ৰাখিছে। এতিয়া আমি চবে আইচক্ৰীম খাম, এইফালে ব্লগ চলি আছে, আইচক্ৰীম খাম আমি। যিহেতু দুৰ্গা পূজা আৰম্ভ হৈছিলে, সেয়েহে মন্দিৰসমূহত আৰু পূজাস্থলীসমূহত দুৰ্গা মাৰ মূৰ্তি অনা হৈছিলে আৰু ওপৰত ইমান ধুনীয়াকৈ সজাইছে ফুলেৰে, আপোনালোকে চাব পাৰে এয়া। আৰু এয়া হৈছে বেলেগ এখন পূজা মণ্ডপ।
অভাৰঅল ভিজিট কৰি বহুতেই ভাল লাগিছে। আৰু আপোনালোক সকলোৱে জানেই যে বেংগলীসকলৰ বাবে দুৰ্গা পূজা কিমান মৰমীয়াল হয়, সেয়েহে তেখেতসকলে দুৰ্গা পূজা বহুত ধুনীয়াকৈ পাতিছে আৰু আমাৰ ভিজিট কৰি বহুতেই ভাল লাগিছে। আৰু এনেকুৱা ফিল হোৱা নাই যেন আমি অসমত নাই। আৰু এয়া হৈছে আমাৰ দুৰ্গা মা, সঁচাই বহুত ভাল লাগিছে। আমি ইয়াতে ষ্ট্ৰীট ম'ম' খাম, ইমান জেগা ফুৰিছোঁ। ফাৰ্ষ্ট টাইম কলকাতা ম'ম' ট্ৰাই কৰি আছোঁ। আৰু এনেকৈ গাই মেলি ডান্স কৰি আমি সকলোৱে প্ৰায় 8-9 বজাত আমাৰ ৰুম আহি পালোহি। আৰু ইয়াৰ বাসকলে গান গাই আছে। ডে ওৱান অফ আৱাৰ কলকাতা জাৰ্ণি। চৰি, বহুত আন্ধাৰ হৈ আছে। আপোনালোকে মোৰ ভিডিঅ' চাব আৰু লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব।